পুনৰ বৃদ্ধি হ'ব পেট্রোল ডিজেলৰ মূল্য, কিয়নো এইবাৰ পেট্রোল ডিজেলত জি এছ টিৰ আওতালৈ অনাৰ প্ৰস্তুত চলাইছে কেন্দ্ৰীয় চৰকাৰে। আৰু যিহেতু 53 সংখ্যক জি এছ টি পৰিষদৰ যি গুৰুত্বপূৰ্ণ বৈঠক, আৰু গুৰুত্বপূৰ্ণ বৈঠকত এই প্ৰস্তাৱ দাঙি ধৰিছে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে। তাৰ সমান্তৰালকৈ প্ৰতিখন ৰাজ্যক আহ্বান জনাইছে যে কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীৰ যি প্ৰস্তাৱ, সেই প্ৰস্তাৱক সমৰ্থন জনায়, আৰু প্ৰতিখন ৰাজ্যত যি পেট্ৰল ডিজেলত যি জি এছ টিৰ আওতালৈ আনিব তেনেস্থল প্ৰতিখন ৰাজ্যই জি এছ টিৰ যি হাৰ নিৰ্ণয়, সেই হাৰ নিৰ্ণয় দায়িত্ব অৰ্পণ কৰিছে প্ৰতিখন ৰাজ্যক কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীয়ে। কিন্তু এই যি পেট্ৰল ডিজেলৰ মূল্য যি প্ৰতিদিনে বৃদ্ধি পাই গৈ আছে, তেনেস্থলত কিন্তু সৰ্বসাধাৰণ ৰাইজে বিভিন্ন হাৰাশাস্তিৰ সন্মুখীন হৈ আছে। এক প্ৰকাৰ যেন সৰ্বসাধাৰণ ৰাইজৰ ওপৰত মাধবাৰ চলাই আহিছে কেন্দ্ৰীয় চৰকাৰ তথা ৰাজ্য চৰকাৰে, তেনেস্থলত এইবাৰ যি পেট্ৰল ডিজেলত যি জি এছ টিৰ আওতালৈ আনিব তেনেস্থলত কিন্তু যিসমূহ বাহনৰ চালক আছে, যিসমূহ বাহনৰ গৰাকী আছে, সেই গৰাকীৰ কিন্তু বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব। তেওঁলোকে তেলৰ যি মূল্য, সেই মূল্য দিয়াৰ উপৰিও কিন্তু এইবাৰ জি এছ টি দিব লাগিব। তেনেস্থলত কিন্তু এক অধিকাংশ যি বাহনৰ গৰাকীয়ে কিন্তু বিভিন্ন সমস্যা জি এছ টিৰ আওতালৈ আনিব পেট্ৰল ডিজেল, তেনেস্থলত সাধাৰণ জনতা হিচাপে আপোনালোকৰ মন্তব্য কেনেকুৱা? চাওক, পেট্ৰল ডিজেলৰ দাম যেতিয়া আৰু বাঢ়িছে আগৰ পৰাই, আৰু যিৰ পৰা শুনিব পাইছোঁ যে কি জি এছ টি লগাব, পেট্ৰল ডিজেলৰ দাম বঢ়াৰ লগে লগে চব বস্তুৰে দাম বাঢ়িব। আমাৰ নিচিনা মধ্যবিত্তী মানুহ বা নিম্ন শ্ৰেণীৰ মানুহ এতিয়া নাখাই নলৈ মৰিব লাগিব, ইয়াৰ বাহিৰেতো আৰু বেলেগ বিকল্প ব্যৱস্থা নাই। সেইকাৰণে মই ভাবোঁ কি, পেট্ৰল ডিজেলৰ দাম যদি কমে আৰু জি এছ টিটো লগাব নালাগে, তেতিয়া দুখীয়া দৰিদ্ৰ মানুহে জীয়াই থাকিব লাগিব, নহ'লে পেটত গামোচা মানি মৰিব লাগিব, তাৰ বাহিৰে আৰু বেলেগ উপায় নাই। যিসমূহ মধ্যবিত্ত লোকে বাহন চলাই বা বাহনৰ গৰাকী, তেনেস্থলত কিন্তু জি এছ টিৰ যেতিয়া আওতালৈ আহিব পেট্ৰল ডিজেল, তেনেস্থলত কিন্তু বহুতেই এই বাহন চলোৱা বাদ দিব লাগিব। বাহন চলোৱা বাদ দিব লাগিব ন, বাহন চলোৱা বাদ দিয়া হৈছে ইতিমধ্যে। 30% মানুহে বাহন কিনি কেনে এতিয়াও ঘৰতে থৈ দিছে। এতিয়া ধৰক আৰু 70% মানুহে বাহন এৰি এতিয়া আৰু সেয়া আগৰ সেই বাইচাইকেলত আহিব লাগিব, নহ'লে খোজকাঢ়িব লাগিব। আৰু যিহেতু বিশেষকৈ মই দেখিব পাইছোঁ যে হাতীগাঁৱৰ এজাক বৰষুণত মানুহেতো বাহন চলাবই নোৱাৰে, বাহনটো দূৰৰ কথা খোজকাঢ়িবই নোৱাৰে। আৰু এতিয়া পেট্ৰল ডিজেলৰ দাম বাঢ়াৰ লগে লগে বাহন এৰিব লাগিব, বাহন চাচ তাৰে আৰু লাও গছ বা জিকা গছ কিবা উঠাব লাগিব, তাৰ বাহিৰে আৰু বিকল্প অৱস্থা নাই। মাধমাৰটো সোধাইছে, আমি পেট্ৰল এফৰ্ড কৰিব নোৱাৰা হৈ গৈ আছোঁ দিনে দিনে, যেনেকৈ পাচলি কৰিব পৰা নাই। এতিয়া ইয়াৰ ওপৰত যদি জি এছ টি লগায় ভোটৰ ওপৰত দান হ'ব, আমাৰ চলাই খুবেই মানে সাধাৰণ জনসাধাৰণৰ কাৰণে খুব বেছি কষ্টকৰ হ'ব, আচলতে হোৱাটো উচিত নহয় জি এছ টি লগাটো। জি এছ টিৰ আওতালৈ আহিলে কিন্তু আপোনালোকে হয়তো বহুতে বাহন চলাবলৈ বাদ দিব। নিশ্চয় বাদ দিম, তেতিয়া খোজকাঢ়িবলৈ আৰম্ভ কৰিব লাগিব, ভালে হ'ব দিয়ক, স্বাস্থ্য ভাল হ'ব মানুহৰ। মুঠেই নকৰোঁ সমৰ্থন, কাৰণ আমি নাকচ কৰিবলৈ পালে ভাল পাম, কিন্তু আমি জানো এই জনসাধাৰণৰ কথা কোনেও নুশুনে, সেইটো এটা আমাৰ আপত্তি আৰু মানে কি বুলি ক'ম, দুখ আমাৰ কাৰণে, দুখৰ বিষয়ে। আমাৰ জনসাধাৰণৰ সুখৰ প্ৰতি যদি তেওঁলোকে গুৰুত্ব দিয়ে, যাতে দৈনন্দিন জীৱন সুচল হয় তাৰ বাবে যদি গুৰুত্ব দিয়ে, অসম চৰকাৰেই হওক কেন্দ্ৰীয় চৰকাৰেই হওক, তেওঁলোকলৈ আমাৰ অনুৰোধ থাকিব। একচুৱেলি চাওক, আমাৰ পেট্ৰলৰ দাম দিনক দিনে যিখিনি মানে বৃদ্ধি পাই আছে, তাৰ উপৰিও যদি ইয়াতে যদি আৰু যদি আপোনাৰ জি এছ টিটো যদি লগায়, তেতিয়াহ'লে আমি কাষ্টমাৰবিলাক বা গ্ৰাহকসকলে ভালেখিনি সমস্যাৰ সন্মুখীন হ'ম। আৰু এই ক্ষেত্ৰত মই ভাবোঁ যে কেন্দ্ৰীয় চৰকাৰে যদি আমাৰ জি এছ টিটো যদি লগাই দিয়ে, আমি নিশ্চয় আমি যি বাইক চলাই থাকোঁ বা আমি যি ফ'ৰ হুইলাৰ যিসকলে চলাই থাকোঁ, এইবিলাক চলোৱাৰ ক্ষেত্ৰত আমাৰ ভালেখিনি প্ৰব্লেম হৈ যাব। কাৰণ আমাৰ বাইকৰ ক্ষেত্ৰত চাওক, আমি 1 লিটাৰ তেল ভৰালে আমি মেক্সিমাম আমি 50-60 কিলোমিটাৰ যাব পাৰোঁ, মোৰ বুদ্ধিৰে মই কৈ আছোঁ। চ' 100 টকাত যদি মই 50-60 কিলোমিটাৰ যোৱাৰ পিছত যদি মোৰ 100 টকা এটা তেলৰ পিছতে গুচি যাব লগা হয়, আমি দিনটোত মেক্সিমাম কিমান ইনকাম কৰিব পাৰোঁ? চ' আমাৰ কাৰণে সেইটো পচিবল নহ'ব। চ' আমি কি কৰিব লাগিব তেতিয়াহ'লে, যদি জি এছ টিটো লগাই দিয়ে, তেতিয়াহ'লে আমি বাইকৰ জেগাত আমি চাইকেল হে আকৌ ইউজ কৰিব লাগিব। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা, জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব, আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব। আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ, আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক।
থ্যাংক ইউ ভেরি মাচ, লাভ ইউ। আপনার ঘরখন আর অফিস চালে চকুরাক সজাওক। আজি আহক সকল ধরনের অত্যাধুনিক ফার্নিচারের সিটি ফার্নিচার সিক্স মাইল গুয়াহাটী। আমার ঠিকনা সিক্স মাইল পাঞ্জাবাড়ী রোড পুরবিদারীর সম্মুখত গুয়াহাটী। আমার যোগাযোগ নম্বর 9435013969।